এগৰাকী দুৰ্ভগীয়া পিতৃৰ করুণ জীৱন গাথা। নিষ্পুত্ৰই ভাড়া ঘৰতেই এৰি থৈ গল ৰোগাক্ৰান্ত পিতৃগৰাকীক। তেওঁৰ নাম অতুল শইকীয়া। নগাঁও জিলাৰ বৰদুৱাৰ বাসিন্দা তেওঁ। এক দুৰ্ঘটনাত পতিত হৈ তেওঁ হেৰুৱাই পেলাইছিলে চলন ফুৰণৰ ক্ষমতা। এক প্ৰকাৰে ক'বলৈ গ'লে অতুল শইকীয়া নামৰ এগৰাকী ব্যক্তি সম্পূৰ্ণৰূপে শয্যাশায়ী অৱস্থাত। পিতৃ অতুল শইকীয়াৰ চিকিৎসাৰ বাবেও বিগত বৰ্ষৰ নৱেম্বৰ মাহত নগাঁও চহৰৰ আমোলাপট্টিৰ এগৰাকী মহিলাৰ ঘৰৰ এটা কোঠা ভাড়ালৈ লৈছিল পুত্ৰ বিষ্ণু প্ৰসাদ শইকীয়াই। এটা সপ্তাহ নগাঁৱত থকাৰ পাছতেই দিল্লীলৈ গুচি গৈছিলে বিষ্ণু শইকীয়া। দিল্লীত তেওঁ আমেৰিকান এক্সপ্ৰেছ বেংক নামৰ এটা বেংকত কৰ্মৰত বুলি জনাইছিলে তেওঁৰ পিতৃয়ে। কিন্তু পিতৃৰ সমগ্ৰ দায়িত্ব এজন তদাৰকৰ হাতত দিয়ে দায়িত্ব সামৰিলে নিজ পুত্ৰই। দিল্লীৰ পৰাই তদাৰক কৰা লোকজনৰ দৰমহা, শয্যাশায়ী পিতৃৰ খাদ্য ঔষধৰ খৰচ, ঘৰৰ ভাড়া আদি বিষ্ণুৱে পঠিয়াই আছিল। কিন্তু বিগত এটা মাহ ধৰি খৰচ নপঠোৱাৰ বাবেই তদাৰক কৰা লোকজনে বিষ্ণুৰ পিতৃৰ পৰিচৰ্যা কৰিবলৈ এৰি দিলে। ফলত শৌচ প্ৰস্ৰাৱ কৰিবলৈও উঠিব নোৱাৰা হৈছে এতিয়া লোকজন। আজি 9 মাহ আগৰ পৰা ভাড়া আছিলে বৃদ্ধ লোকজন মোৰ ঘৰত, মানে তেওঁৰ ল'ৰা বিষ্ণু আহিছিলে, ইয়াতে ভাড়া ল'লে, তেওঁ চিকিৎসা কৰাম বুলি বৃদ্ধ বাপেকৰ। তাৰপিছত 9 মাহ ধৰি ঠিকেই তেওঁ দি আছিলে, কিন্তু আজি 3 মাহমানৰ পৰা একো পইচা মোকো দিয়া নাই, আৰু যিজন ল'ৰা ৰখীয়া থৈ গৈছিলে মানে তেওঁক চোৱা চিতা কৰিবলৈ, তেওঁকো একো দিয়া নাই। তাৰপিছত তেওঁ এতিয়া মানে অসুবিধা হৈ গৈছে, সেইকাৰণে বুঢ়া মানুহজন ইয়াতে এৰি তেনেকৈ গুচি গ'লগৈ ল'ৰাটোক মোক কৈ পেলাই। 3 মাহমান হ'ল একো নলয়, মোৰ ফোন নুঠায়, কেয়াৰটেকাৰজনৰ ফোন নুঠায়, গতিকে এতিয়া বহুত অসুবিধা হৈছে, ময়ো অকলশৰীয়া। ইফালে ভাড়াঘৰৰ মালিক জিনা বৰকাকটীয়ে তেওঁৰ কন্যাৰ সৈতে ঘৰটোত থাকে। তেওঁলোকে শয্যাশায়ী অতুল শইকীয়াক লৈ এতিয়া বিমূৰত পৰিছে। জিনা বৰকাকটীয়ে বিষ্ণুৰ লগত মোবাইল ফোনৰ জৰিয়তে যোগাযোগ কৰিব বিচাৰিছে যদিও তেওঁ ফোন মেছেজৰ উত্তৰ নিদিয়াত এতিয়া ক্ষোভ প্ৰকাশ কৰিছে জিনা বৰকাকটীয়ে। ব্যক্তিগৰাকীৰ গুৱাহাটীত থকা আন এজন পুত্ৰৰ সৈতেও যোগাযোগ কৰিবলৈ চেষ্টা কৰিছিলে জিনা বৰকাকটীয়ে, কিন্তু তেওঁ এক দায়খৰা মন্তব্য দিয়েই নিজৰ দায়িত্ব সামৰিলে। আৰু উপায়হীন হৈ জিনা বৰকাকটীয়ে ইটাচালি আৰক্ষী চকীত এখন এজাহাৰ দাখিল কৰিছে। সোমবাৰে আৰক্ষীয়ে বিষয়টো পৰ্যবেক্ষণ কৰি ব্যৱস্থা গ্ৰহণৰ ইতিমধ্যেই আশ্বাস প্ৰদান কৰিছে। তাৰপিছত বাইদেউৰ ফালৰ পৰা বাইদেউ অলপ যাৱতীয় যি কৰিব লাগে তেওঁ কৰিছে, মাজে মাজে খবৰ লৈছে আহি মানুহজনৰ, সেইখিনি কামটো তেওঁ কৰিব নোৱাৰে ধৰকচোন, কেয়াৰটেকাৰজনো নহা হ'ল, এতিয়া খুব মানে ফোন কৰি কৰি মাতি আনিব লগা হৈছে। এটা কথা আপুনি কওক যে বয়সস্থ মানুহজনক পিতেকে এৰি থৈ গুচি গৈছে, হয় সেইটোতো উচিত নহয়, একেবাৰে উচিত হোৱা নাই, সেইকাৰণে আমি মানে কোনেও ৰখা নাই, ধৰক এতিয়াতো বহুত প্ৰব্লেম হৈছে, ধৰক ইয়াৰ পিছত যদি কিবা এটা ঘটনা ইয়াত হ'ব লগা হয় তেতিয়াহ'লে মানে কি হ'ব, অকলে কেনেকৈ কি কৰিব। যি সময়ত পুত্ৰ সন্তানে পিতৃ মাতৃৰ পৰিচৰ্যা কৰিব লাগিব বুলি চৰকাৰে আইন প্ৰণয়ন কৰিছে, তেনে সময়তে এনেধৰণৰ ঘটনা অতি চিন্তনীয়। নগাঁও জিলা প্ৰশাসনে এই সন্দৰ্ভত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব। ব্যুৰো ৰিপৰ্ট, ঈশান নিউজ।